অসমৰ এনআৰচিৰ বিৰুদ্ধে আন্তৰ্জাতিক ষড়যন্ত্ৰ। আৱাজ .org-ত এনআৰচিৰ বিৰুদ্ধে ব্যাপক অপপ্ৰচাৰ। ঘনে ঘনে ভাবুকিৰ সন্মুখীন ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলা। খিলঞ্জীয়াৰ ৰক্ষা কবচ ৰূপে বিবেচিত এনআৰচিৰ সম্পূৰ্ণ খচৰা প্ৰকাশ পাব 30 জুলাইত। তাৰ পূৰ্বে অসমৰ এনআৰচিৰ বিৰুদ্ধে ভয়ানক ষড়যন্ত্ৰত লিপ্ত হৈছে এক আন্তঃৰাষ্ট্ৰীয় চক্ৰ। আৱাজ .org নামৰ ৱেবছাইটত এই চক্ৰটোৱে প্ৰকাশ কৰিছে এনআৰচিৰ পৰা কৰ্তন কৰা হ'ব অসমৰ লাখ লাখ মুছলমান লোকৰ নাম। আৰু সেই অপপ্ৰচাৰেৰেই ৱেবছাইটটোত দুষ্ট চক্ৰটোৱে আৰম্ভ কৰিছিল ইণ্ডিয়া ষ্টপ ডিলিটিং মুছলিমছ নামেৰে এক অনলাইন আবেদন। মুহূৰ্ততে বিশ্বজুৰি খলকণি তুলিলে এই আবেদনে। বহু লোকে দুষ্টচক্ৰটোৱে চলোৱা অপপ্ৰচাৰত ভুল গৈ সমৰ্থন জনালে ষড়যন্ত্ৰকাৰীৰ ইণ্ডিয়া ষ্টপ ডিলিটিং মুছলিমছ আবেদনলৈ। আন্তঃৰাষ্ট্ৰীয় চক্ৰটোৰ এই দুষ্কাৰ্য দৃষ্টিগোচৰ হোৱাৰ পিছতে এতিয়া ষড়যন্ত্ৰকাৰীৰ বিৰুদ্ধে তৎপৰ হৈছে এনআৰচি কৰ্তৃপক্ষ। যোৱাকালি অলমষ্ট 1:30-2 বজাৰ পাছৰ পৰা আমি দেখিলোঁ যে 3 ঘণ্টাৰ ভিতৰতে 1 লাখতকৈ বেছি টুইট আমি পালোঁ, য'ত কিছুমানত মোক কৈছে যে মোৰ নাম লৈ কৈছে যে আপুনি এই কাম কৰিবলৈ নাপায়, এই বস্তুটো বন্ধ কৰক, আপুনি ৰেছপনচিবল হ'ব জেনচাইডৰ কাৰণে, আৰু কেনেকৈ এনেকুৱা কাম ইলিগেল কাম হ'ব পাৰি, আৰু তেনেকুৱা এলিগেশ্যনবোৰ যিটো একেবাৰে গোকাট মিছা লগোৱা আৰম্ভ কৰিলে। একেটা ৱেবছাইটতে এনআৰচিৰ কৰ্তৃপক্ষই ষ্টপ ফেক প্ৰপাগণ্ডা এগেইনষ্ট এনআৰচি আছাম নামেৰে আন এক অনলাইন আবেদন আৰম্ভ কৰিছে। আৰু এই আবেদনত ছাইন ইন কৰি অসমবাসীক আন্তঃৰাষ্ট্ৰীয় চক্ৰৰ অসম বিৰোধী ষড়যন্ত্ৰ উফৰাই দিবলৈ আহ্বান জনাইছে এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাই। যে যদি তেখেতসকলে বিশ্বাস ৰাখে যে এনআৰচি আপডেট প্ৰক্ৰিয়াত তেওঁলোকৰ ৰাস্তা আছে, তেওঁলোকে এই ক্ষেত্ৰত যিটো এটা পেটিশ্যন ষ্টাৰ্ট কৰা হ'ল তেওঁলোকে তাত সন্মিলিত হওক আৰু এইটো চহী কৰক, যাতে বিশ্বক আমি জনাব পাৰোঁ যে অসমৰ ৰাইজেও এই ক্ষেত্ৰত অৱগত আছে পূৰা, আৰু যে এটা আইনী প্ৰক্ৰিয়া চলি আছে তেওঁলোকে এই ক্ষেত্ৰত পূৰা ভালকৈ জানে, আৰু এই ক্ষেত্ৰত তেওঁলোকে বিশ্বক জনাব খুজিছে যে আমিও এটা সাংবিধানিক আৰু আইনী প্ৰক্ৰিয়া যদি যোগেদি প্ৰচেষ্টা কৰি আছোঁ। কিন্তু ইমানেই নহয়, উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ নিৰ্দেশত এনআৰচি উন্নীতকৰণত ব্যস্ত এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাকো ঘনে ঘনে ভাবুকি দিছে এই অসম বিৰোধী চক্ৰই। চাওক এইসমূহ মেছেজ, কিদৰে দুষ্ট চক্ৰই প্ৰতীক হাজেলালৈ মেছেজত প্ৰেৰণ কৰিছে বিভিন্ন ভাবুকি। যিটো আমি তেওঁৰ পেজত দেখা পাওঁ তাত এইটোৱে লিখি আছে যে আমি এনআৰচি বন্ধ কৰিব লাগে, মোক এইটোও কোৱা হৈ আছে তাত যে হা মোৰ নামেদি এইটো কৰা হৈ আছে যে আমি ৱাচ কৰি আছোঁ আপোনাক, আপুনি কি কৰি আছে, গোটেই দুনিয়াটো ৱাচ কৰি আছে, আৰু ষ্টপ এনআৰচি, আৰু তেওঁলোকে এইটো আহ্বান জনাইছে যে UN ছেক্ৰেটাৰী জেনেৰেললৈ যা, আমাক ইমান ছিগনেচাৰ কৰি লওক, ছিগনেচাৰ মানে ছিগনেচাৰ একচুৱেলি নহয় এইটো, ইয়াত যিটো যিসকলে ইয়াত ছাইন কৰিব, ছাইন আপ কৰিব ইলেক্ট্ৰনিকেলি, যাতে ইমান মানুহ লৈ তেওঁলোকে UN ছেক্ৰেটাৰী জেনেৰেললৈ যাব পাৰে যে এইবোৰ মানুহ যাৰ নাম আপোনালোকে দেখিছে, ইমান মানুহ এণ্টি এনআৰচি ছাপৰ্ট কৰি আছে গোটেই বিশ্ব। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বলেন ভট্টাচাৰ্য, নিউজ 18, অসম, নৰ্থ ইষ্ট।